বাবু নেকি বজয় ফুকন সহ 38 গৰাকী ব্যক্তি। প্ৰথমে বাবুৰ পৰা পোনে পোনে জানিম, ইতিমধ্যে শিল্পী হিচাপে এটা পৰিচয়, লগতে এটা ৰাজনৈতিক দলত যোগদান, প্ৰথমে কি কৰিব? প্ৰথমতে যদিও মই ৰাজনৈতিক দলত যোগদান কৰিবলৈ ওলাইছোঁ, কিন্তু মই আচলতে আপোনালোকৰ মৰমৰ বাবু বৰুৱা। তো আপোনালোকে মোক, যদিও মই ৰাজনৈতিক দলত যোগদান কৰোঁ, বাবু বৰুৱা হিচাপে আগৰ নিচিনাই মৰম কৰিলে ভাল পাম। পেডেল মাৰি মাৰি কংগ্ৰেছলৈ যাত্ৰা, পেডেল মাৰি মাৰি কংগ্ৰেছলৈ যাম আজি। পেডেল মাৰি মাৰি আহিছোঁ একাংশ, কিন্তু নেনো গাড়ীত গৈছে, আপুনি পেডেল মাৰি মাৰি আহিছে নেকি টেক্সি গাড়ী লৈ আহিছে, এনেকুৱা নে? তেনেকুৱা বুলি কওঁ, ৰাইজৰ মৰমে লৈ আহিছে আচলতে। এইটো তেওঁলোকৰ কথা, ব্যক্তিগত কথা, মোৰ এইটোত ক'ব লগা নাই। কিন্তু আমাৰ আমাৰ স্থিতিত আমি অটল আছোঁ। আমি ৰাজনৈতিক দল এটাত যোগদান কৰিছোঁ যদিও, কৰিছোঁ যদিও কিন্তু আমি কা বিৰোধী স্থিতিত আমি অটল আছোঁ, আৰু সেই দলতে আমি যিটো দলে, কংগ্ৰেছ দলে কা বিৰোধ কৰিছে, সেই দলতে আমি যোগদান কৰিছোঁ। মই সেইটোৱে ক'লোঁ, বিভাগটো বিভক্ত হৈছে, কিন্তু সেইটো তেওঁলোকৰ নিজা নিজা কথা, সেইটোত আমাৰ হেৰি কৰিব লাগে। আমাৰ কিন্তু আমি সত্তাটোক ঠিকে ৰাখিছোঁ, আমি কা বিৰোধ কৰিছিলোঁ আৰু কা বিৰোধ কৰি যাম। যদি দলে যোগ্য প্ৰাৰ্থী বুলি ভাবে, নিশ্চয় মই পশ্চিম গুৱাহাটীৰ পৰা। ধন্যবাদ। যদি দলে, মইতো বিচাৰিমেই, কিন্তু দলে যদি মোক যোগ্য বুলি ভাবে, তেতিয়াহ'লে ভাৰতীয় জাতীয় কংগ্ৰেছৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা আপোনাক পশ্চিম গুৱাহাটী সমষ্টিৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপিত কৰাটো আপুনি বাঞ্ছা কৰে, আশা কৰে? অঁ, আশা কৰোঁ, কাৰণ মই ৰাইজৰ তাৰে, মই তাতে স্থায়ী বাসিন্দা যিহেতু, তো মই তাৰে অন্তৰ ৰাইজৰ হেৰিখিনি দুখ যিখিনি যাতনা আছে, মই সেইখিনি ভালকৈ বুজি পাওঁ। গানেৰে আপুনি মানুহৰ হৃদয় জয় কৰিছে, কিন্তু ফিল্ডৰ বহুত প্ৰয়োজন হ'ব, বা প্ৰয়োজন, আপুনি কিমান আশাবাদী টিকট পালে জিকিব পাৰিব? মই আশাবাদী এইকাৰণে যে ৰাইজে আচলতে আমাক লৈ গৈছে।